নমস্কার বন্ধু বান্ধবী সকল, আজি আপোনালোকলৈ 50টা অতি দরকারী প্রশ্ন উত্তর লৈ আহিছো। আজি এই প্রশ্নকেইটার আপোনালোকে কেইটা উত্তর পাৰিব তলত কমেন্ট কৰি জনাই দিব। তেহলে বন্ধু বান্ধবী সকল আহকচোন আজি এই ভিডিওটো আৰম্ভ কৰো। আজি এক নম্বৰ প্রশ্নটো হৈছে, মহাকাশলৈ কৃত্রিম উপগ্রহ উৎক্ষেপণ কৰা বিশ্বৰ প্ৰথমখন দেশৰ নাম কি? আপোনালোকৰ অপচনসমূহ হৈছে ক আমেৰিকা, খ চীন, গ ভারত, ঘ রাশিয়া। হয় বন্ধু বান্ধবী সকল, ইয়ার উত্তরটো হৈছে ঘ রাশিয়া। দুই নম্বর প্রশ্নটো হৈছে, মহাকাশলৈ যোৱা প্রথমজন ব্যক্তি কোন আছিল? আপোনালোকৰ অপচনসমূহ হৈছে ক নীল আমষ্ট্রং, খ ইউৰি গাগাৰিন, গ ৰাকেশ শর্মা, ঘ ওপৰৰ এজনো নহয়। ইয়াৰ উত্তৰটো হৈছে খ ইউৰি গাগাৰিন। তিনি নম্বৰ প্ৰশ্নটো হৈছে, চন্দ্ৰপৃষ্ঠত খোজ দিয়া প্ৰথম ব্যক্তি কোন আছিল? আপোনালোকৰ অপচনসমূহ হৈছে ক নীল আমষ্ট্রং, খ ইউৰি গাগাৰিন, গ ৰাকেশ শর্মা। ইয়াৰ উত্তৰটো হৈছে ক নীল আমষ্ট্রং। চাৰি নম্বৰ প্ৰশ্নটো হৈছে, পৰমাণু বোমা কোনখন দেশত প্ৰথমে পেলোৱা হৈছিল? আপোনালোকৰ অপচনসমূহ হৈছে ক হিৰোশিমা, খ নাগাসাকি, গ পুলৱামা। হয় বন্ধু বান্ধৱীসকল, ইয়াৰ উত্তৰটো হৈছে ক হিৰোশিমা। আঠ নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ প্ৰথমজন প্ৰধানমন্ত্ৰীৰ নাম কি আছিল? আপোনালোকৰ অপচনসমূহ হৈছে ক জৱাহৰলাল নেহৰু, খ ছাৰ ৰবাৰ্ট ৱালপল, গ গেষ্টন ব্ৰাউন, ঘ শ্বেখ হাসিনা। ইয়াৰ উত্তৰটো হৈছে খ ছাৰ ৰবাৰ্ট ৱালপল। ছয় নম্বৰ প্ৰশ্নটো হৈছে, ভাৰতবৰ্ষত কোনটো দিনত ৰাষ্ট্ৰীয় ভোটাৰ দিৱস পালন কৰা হয়? আপোনালোকৰ অপচনসমূহ হৈছে ক 21 জানুৱাৰী, খ 25 জানুৱাৰী, গ 27 জানুৱাৰী, ঘ 29 জানুৱাৰী। ইয়াৰ উত্তৰটো হৈছে খ 25 জানুৱাৰী তাৰিখে। সাত নম্বৰ প্ৰশ্নটো হৈছে, বিশ্বৰ সকলোতকৈ প্ৰথম বিশ্ববিদ্যালয়খনৰ নাম কি? আপোনালোকৰ অপচনসমূহ হৈছে ক নালন্দা বিশ্ববিদ্যালয়, খ কেম্ব্ৰিজ বিশ্ববিদ্যালয়, গ তক্ষশিলা বিশ্ববিদ্যালয়। হয়, ইয়াৰ উত্তৰটো হৈছে গ তক্ষশিলা বিশ্ববিদ্যালয়। আঠ নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ মানচিত্ৰ কোনে প্ৰথমে অংকন কৰিছিল? আপোনালোকৰ অপচনসমূহ হৈছে ক গেলিলিও, খ এনএসকি মেণ্ডাৰ, গ কপাৰনিকাছ, ঘ আইজাক নিউটন। ইয়াৰ উত্তৰটো হৈছে খ এনএসকি মেণ্ডাৰ। ন নম্বৰ প্ৰশ্নটো হৈছে, সংবিধান প্ৰৱৰ্তন কৰা বিশ্বৰ প্ৰথমখন দেশৰ নাম কি? আপোনালোকৰ অপচনসমূহ হৈছে ক আমেৰিকা, খ ভাৰত, গ চীন, ঘ জাপান। ইয়াৰ উত্তৰটো হৈছে ক আমেৰিকা যুক্তৰাষ্ট্ৰ। দহ নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ কোনখন দেশক ৰামধেনুৰ দেশ বুলি কোৱা হয়? আপোনালোকৰ অপচনসমূহ হৈছে ক উত্তৰ আফ্ৰিকা, খ দক্ষিণ আফ্ৰিকা, গ ভাৰত, ঘ চীন। ইয়াৰ উত্তৰটো হৈছে খ দক্ষিণ আফ্ৰিকা। এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ কোনখন দেশত প্ৰথমে GST প্ৰৱৰ্তন কৰিছিল? আপোনালোকৰ অপচনসমূহ হৈছে ক ভাৰত, খ ফ্ৰান্স, গ ইংলেণ্ড, ঘ জাপান। ইয়াৰ উত্তৰটো হৈছে খ ফ্ৰান্স দেশে। বাৱন নম্বৰ প্ৰশ্নটো হৈছে, পৃথিৱীৰ আটাইতকৈ ডাঙৰ বান্ধটোৰ নাম কি? আপোনালোকৰ অপচনসমূহ হৈছে ক থ্ৰী গৰ্জেছ ডেম, খ গুৰি ডেম, গ ডেনিয়েল জনছন, ঘ ভাক্ৰানাঙল। ইয়াৰ উত্তৰটো হৈছে ক থ্ৰী গৰ্জেছ ডেম। তেৰ নম্বৰ প্ৰশ্নটো হৈছে, জামা মছজিদ কোনে নিৰ্মাণ কৰিছিল? আপোনালোকৰ অপচনসমূহ হৈছে ক ঔৰংগজেব, খ শ্বাহ মিৰাণ, গ শ্বাহজাহান, ঘ বাবৰ। ইয়াৰ উত্তৰটো হৈছে গ শ্বাহজাহান। চৈধ্য নম্বৰ প্ৰশ্নটো হৈছে, নবেল বঁটা বিজয়ী প্ৰথম ভাৰতীয় বৈজ্ঞানিকগৰাকীৰ নাম কি? আপোনালোকৰ অপচনসমূহ হৈছে ক চি ভি ৰমন, খ হোমি জাহাংগীৰ ভাবা, গ সত্যেন্দ্ৰনাথ বসু। ইয়াৰ উত্তৰটো হৈছে ক চি ভি ৰমন।
পোন্ধৰ নম্বৰ প্ৰশ্নটো হৈছে এছিয়াৰ ভিতৰতে আটাইতকৈ দীঘল নদীখনৰ নাম কি? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক ব্ৰহ্মপুত্ৰ, খ ইয়াংছি, গ হুৱাংহো, ঘ গংগা। ইয়াৰ উত্তৰটো হৈছে খ ইয়াংছি নদী। ষোল্ল নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ দীঘল পৰ্বতমালাটোৰ নাম কি? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক হিমালয়, খ ৰকি, গ এণ্ডিছ, ঘ ইউৰাল। ইয়াৰ উত্তৰটো হৈছে গ এণ্ডিছ পৰ্বতমালা। সোতৰ নম্বৰ প্ৰশ্নটো হৈছে ভাৰতত সেনাবাহিনী দিৱস কোন তাৰিখে পালন কৰা হয়? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক পোন্ধৰ জানুৱাৰী, খ একৈছ জানুৱাৰী, গ এক মাৰ্চ, ঘ পোন্ধৰ মাৰ্চ। ইয়াৰ উত্তৰটো হৈছে ক পোন্ধৰ জানুৱাৰী তাৰিখে। ওঠৰ নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ কোনখন নদীয়ে দুবাৰ বিষুৱ ৰেখা অতিক্ৰম কৰে? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক কংগো নদী, খ আমাজন নদী, গ নাইজাৰ নদী, ঘ নীল নদী। ইয়াৰ উত্তৰটো হৈছে কংগো নদী। কংগো নদীয়ে দুবাৰ বিষুৱ ৰেখা অতিক্ৰম কৰে। ঊনৈছ নম্বৰ প্ৰশ্নটো হৈছে শুকুলা হাতীৰ দেশ বুলি কোনখন দেশক জনা যায়? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক থাইলেণ্ড, খ ইংলেণ্ড, গ নেডাৰলেণ্ড, ঘ জাপান। ইয়াৰ উত্তৰটো হৈছে থাইলেণ্ড দেশক শুকুলা হাতীৰ দেশ বুলি জনা যায়। বিশ নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ দ্বীপ কোনটো? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক জাম্বু দ্বীপ, খ আইচলেণ্ড, গ গ্ৰীণলেণ্ড। হয়, ইয়াৰ উত্তৰটো হৈছে গ্ৰীণলেণ্ড দ্বীপ। একৈছ নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ উচ্চতম বিমানবন্দৰটোৰ নাম কি? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক ডাওচেং য়ানডিং বিমানবন্দৰ, খ বাংদা বিমানবন্দৰ, গ হিগাচে টিংৰিং বিমানবন্দৰ, ঘ কাংডিং বিমানবন্দৰ। ইয়াৰ উত্তৰটো হৈছে ক ডাওচেং য়ানডিং বিমানবন্দৰ। আজি বাইশ নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ পুৰণি ধৰ্ম কোনটো? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক বৌদ্ধ ধৰ্ম, খ সনাতন ধৰ্ম, গ ইহুদী ধৰ্ম, ঘ পাৰ্চী ধৰ্ম। ইয়াৰ উত্তৰটো হৈছে খ সনাতন ধৰ্ম। তেইছ নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ জনবহুল চহৰ কোনখন? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক ছিউল, খ টকিঅ', গ নিউয়ৰ্ক, ঘ চাংহাই। ইয়াৰ উত্তৰটো হৈছে ক টকিঅ' চহৰ। চৌবিশ নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ বৰদ্বীপ কোনটো? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক গংগা নদীৰ বৰদ্বীপ, খ সুন্দৰবন বৰদ্বীপ, গ নাইল বৰদ্বীপ। ইয়াৰ উত্তৰটো হৈছে খ সুন্দৰবন বৰদ্বীপ। পঁচিছ নম্বৰ প্ৰশ্নটো হৈছে বিশ্বত প্ৰথম কোনখন দেশে পতাকা আৱিষ্কাৰ কৰিছিল? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক ডেনমাৰ্ক, খ চীন দেশ, গ ভাৰত, ঘ আমেৰিকা। ইয়াৰ উত্তৰটো হৈছে ক ডেনমাৰ্ক দেশে আৱিষ্কাৰ কৰিছিল। ছাব্বিছ নম্বৰ প্ৰশ্নটো হৈছে এছিয়াৰ ভিতৰতে সকলোতকৈ কম জনসংখ্যাৰ দেশ কোনখন? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক নাইজেৰিয়া, খ আফ্ৰিকা, গ মালদ্বীপ, ঘ নৰৱে। ইয়াৰ উত্তৰটো হৈছে গ মালদ্বীপ দেশ। আজি সাতাইছ নম্বৰ প্ৰশ্নটো হৈছে গুগল কোন চনত আৱিষ্কাৰ কৰা হৈছিল? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক ঊনৈছশ আঠানব্বৈ চনত, খ ঊনৈছশ নিৰান্নব্বৈ চনত, গ দুহেজাৰ চনত, ঘ দুহেজাৰ দুই চনত। হয়, ইয়াৰ উত্তৰটো হৈছে ক ঊনৈছশ আঠানব্বৈ চনত। আঠাইছ নম্বৰ প্ৰশ্নটো হৈছে বিশ্বত প্ৰথম কেতিয়া চিনেমা নিৰ্মাণ কৰা হৈছিল? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক ওঠৰশ পঁচাশী চনত, খ ওঠৰশ অষ্টাশী চনত, গ ওঠৰশ নব্বৈ চনত, ঘ ওঠৰশ পঞ্চান্নব্বৈ চনত। ইয়াৰ উত্তৰটো হৈছে খ ওঠৰশ অষ্টাশী চনত। ঊনত্ৰিছ নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ কোনখন দেশে প্ৰথমবাৰৰ বাবে ইণ্টাৰনেটৰ ব্যৱহাৰ কৰিছিল? আপোনালোকৰ অপশ্যনসমূহ হৈছে ক আমেৰিকা, খ ভাৰত, গ জাপান, ঘ নেডাৰলেণ্ড।
এওটাটো হৈছে ক আমেরিকা দেশে। আজি 30 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ কোনখন দেশে প্ৰথমে চন্দ্ৰত পানী সন্ধান কৰিছিল। আপোনালোকৰ অপচনসমূহ হৈছে ক চীন, খ ভাৰত, গ আমেৰিকা, ঘ ৰাছিয়া। ইয়াৰ উত্তৰটো হৈছে খ ভাৰত দেশে। আজি 31 নম্বৰ প্ৰশ্নটো হৈছে ৰামায়ণ কোনখন দেশৰ ৰাষ্ট্ৰীয় কিতাপ হয়। আপোনালোকৰ অপচনসমূহ হৈছে ক আমেৰিকা, খ ইংলেণ্ড, গ ভাৰত, ঘ থাইলেণ্ড। বন্ধু বান্ধৱীসকল, আমাৰ চেনেলটো ছাবস্ক্রাইব আৰু ভিডিঅ'টো লাইক কৰি দিব, ধন্যবাদ। হয়, ইয়াৰ উত্তৰটো হৈছে ঘ থাইলেণ্ড দেশৰ। আজি 32 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ বেছি বিতৰণ কৰা ইংৰাজী বাতৰি কাকতখনৰ নাম কি? আপোনালোকৰ অপচনসমূহ হৈছে ক দ্য নিউয়ৰ্ক টাইমছ, খ দ্য টাইমছ অৱ ইণ্ডিয়া, গ দ্য গাৰ্ডিয়ান, ঘ ইণ্ডিয়ান এক্সপ্ৰেছ। ইয়াৰ উত্তৰটো হৈছে খ দ্য টাইমছ অৱ ইণ্ডিয়া। 33 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ কোনখন দেশে প্ৰথম লোকসেৱা আয়োগৰ পৰীক্ষা অনুষ্ঠিত কৰিছিল? আপোনালোকৰ অপচনসমূহ হৈছে ক চীন দেশ, খ ভাৰত দেশ, গ আমেৰিকা দেশ, ঘ জাপান দেশ। ইয়াৰ উত্তৰটো হৈছে ক চীন দেশ। 34 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ দীঘল ৰেলৱে প্লেটফৰ্ম ক'ত আছে? আপোনালোকৰ অপচনসমূহ হৈছে ক খড়গপুৰ, খ যোধপুৰ, গ শোলাপুৰ, ঘ গোৰখপুৰ। ইয়াৰ উত্তৰটো হৈছে ঘ গোৰখপুৰ। আজি 35 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ সৰ্বোচ্চ জলপ্ৰপাত কোনটো? আপোনালোকৰ অপচনসমূহ হৈছে ক এঞ্জেল জলপ্ৰপাত, খ টুগেলা জলপ্ৰপাত, গ উম্বিলা জলপ্ৰপাত, ঘ তিনিভনী জলপ্ৰপাত। ইয়াৰ উত্তৰটো হৈছে ক এঞ্জেল জলপ্ৰপাত। আজি 36 নম্বৰ প্ৰশ্নটো হৈছে দুৰান লাইনে কোন দুখন দেশক পৃথক কৰে? আপোনালোকৰ অপচনসমূহ হৈছে ক ভাৰত আৰু পাকিস্তান, খ আমেৰিকা আৰু মেক্সিকো, গ উত্তৰ কোৰিয়া আৰু দক্ষিণ কোৰিয়া, ঘ পাকিস্তান আৰু আফগানিস্তান। হয়, ইয়াৰ উত্তৰটো হৈছে ঘ পাকিস্তান আৰু আফগানিস্তান। 37 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ কোনখন দেশে নোবেল বঁটা প্ৰদান কৰে? আপোনালোকৰ অপচনসমূহ হৈছে ক নৰৱে, খ ছুইডেন, গ জাপান, ঘ ভাৰত। ইয়াৰ উত্তৰটো হৈছে খ ছুইডেন দেশে। আজি 38 নম্বৰ প্ৰশ্নটো হৈছে আন্তৰ্জাতিক ধান গৱেষণা প্ৰতিষ্ঠানটো ক'ত আছে? আপোনালোকৰ অপচনসমূহ হৈছে ক ফিলিপাইনছ, খ নাইজেরিয়া, গ ইংলেণ্ড, ঘ জাৰ্মানী। ইয়াৰ উত্তৰটো হৈছে ক ফিলিপাইনছ। আজি 39 নম্বৰ প্ৰশ্নটো হৈছে আফ্ৰিকা ইউৰোপৰ পৰা কোনখন সাগৰৰ দ্বাৰা পৃথক? আপোনালোকৰ অপচনসমূহ হৈছে ক কৃষ্ণ সাগৰ, খ লোহিত সাগৰ, গ কাস্পিয়ান সাগৰ, ঘ ভূমধ্য সাগৰ। হয়, ইয়াৰ উত্তৰটো হৈছে ঘ ভূমধ্য সাগৰ। 40 নম্বৰ প্ৰশ্নটো হৈছে বিশ্বৰ সৰ্ববৃহৎ চাহ ৰপ্তানি কৰা দেশখনৰ নাম কি? আপোনালোকৰ অপচনসমূহ হৈছে ক ভাৰত, খ চীন, গ নেপাল, ঘ বাংলাদেশ। ইয়াৰ উত্তৰটো হৈছে খ চীন দেশ। 41 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ কোন দুখন দেশক মেকমোহন লাইনৰ দ্বাৰা পৃথক কৰা হৈছে? আপোনালোকৰ অপচনসমূহ হৈছে ক ভাৰত আৰু পাকিস্তান, খ ভাৰত আৰু চীন, গ উত্তৰ কোৰিয়া আৰু দক্ষিণ কোৰিয়া, ঘ পাকিস্তান আৰু আফগানিস্তান। ইয়াৰ উত্তৰটো হৈছে খ ভাৰত আৰু চীন। 42 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ মুঠ ভূমিখণ্ডৰ কিমান শতাংশ বনাঞ্চলেৰে আৱৰি আছে? আপোনালোকৰ অপচনসমূহ হৈছে ক 28%, খ 29%, গ 30%, ঘ 31%। ইয়াৰ উত্তৰটো হৈছে ঘ 31%। 43 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ কোনখন মহাদেশক হাজাৰ ভাষাৰ দেশ বুলি জনা যায়? আপোনালোকৰ অপচনসমূহ হৈছে ক এছিয়া মহাদেশ, খ আফ্ৰিকা মহাদেশ, গ দক্ষিণ আফ্ৰিকা মহাদেশ, ঘ অষ্ট্ৰেলিয়া মহাদেশ।
ইয়াউটোটো হৈছে খ আফ্ৰিকা মহাদেশ। 44 নম্বৰ প্ৰশ্নটো হৈছে বিশ্বৰ কোনখন দেশত তেলৰ সৰ্বাধিক ভাণ্ডাৰ আছে। আপোনালোকৰ অপচনসমূহ হৈছে ক ভাৰত, খ আমেৰিকা, গ ৰাছিয়া, ঘ ভেনিজুৱেলা। ইয়াউটোটো হৈছে ঘ ভেনিজুৱেলা। 45 নম্বৰ প্ৰশ্নটো হৈছে বিশ্বৰ আটাইতকৈ পুৰণি ভাষা কোনটো। আপোনালোকৰ অপচনসমূহ হৈছে ক মণ্ডাৰিন ভাষা, খ সংস্কৃত ভাষা, গ হিন্দী ভাষা, ঘ ইংৰাজী ভাষা। ইয়াৰ উত্তৰটো হৈছে খ সংস্কৃত ভাষা। 46 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ কোনখন দেশত এটাও চিনেমা হল নাই। আপোনালোকৰ অপচনসমূহ হৈছে ক আফ্ৰিকা, খ ইংলেণ্ড, গ নাইজেৰিয়া, ঘ সৌদি আৰৱ। ইয়াৰ উত্তৰটো হৈছে ঘ সৌদি আৰৱ। 47 নম্বৰ প্ৰশ্নটো হৈছে প্ৰথম ক্ৰিকেট বিশ্বকাপ বিজয়ী দেশখনৰ নাম কি। আপোনালোকৰ অপচনসমূহ হৈছে ক অষ্ট্ৰেলিয়া, খ ৱেষ্ট ইণ্ডিজ, গ ইংলেণ্ড, ঘ ভাৰত। ইয়াৰ উত্তৰটো হৈছে খ ৱেষ্ট ইণ্ডিজ। 48 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ ব্যস্ত বাণিজ্যিক নদীখনৰ নাম কি। আপোনালোকৰ অপচনসমূহ হৈছে ক আমাজন নদী, খ ৰাইন নদী, গ সিন্ধু নদী, ঘ ব্ৰহ্মপুত্ৰ নদী। ইয়াৰ উত্তৰটো হৈছে খ ৰাইন নদী। 49 নম্বৰ প্ৰশ্নটো হৈছে বিশ্বৰ কোনখন দেশৰ ৰাষ্ট্ৰীয় সংগীত সকলোতকৈ চুটি হয়। আপোনালোকৰ অপচনসমূহ হৈছে ক জাপান, খ জাৰ্মানী, গ ইংলেণ্ড, ঘ নেপাল। বন্ধু বান্ধৱীসকল, আমাৰ চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰি দিব, ধন্যবাদ। হয়, ইয়াৰ উত্তৰটো হৈছে জাপান দেশৰ ৰাষ্ট্ৰীয় সংগীত সকলোতকৈ চুটি হয়। আজি 50 নম্বৰ প্ৰশ্নটো হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ মৰুভূমিখনৰ নাম কি। আপোনালোকৰ অপচনসমূহ হৈছে ক থৰ মৰুভূমি, খ ছাহাৰা মৰুভূমি, গ নামিব মৰুভূমি, ঘ ওপৰৰ এটাও নহয়। বন্ধু বান্ধৱীসকল, ইয়াৰ উত্তৰটো আপোনালোকে কমেণ্ট এটা কৰি জনাই দিব, লগতে আপোনালোকৰ আজিৰ স্ক'ৰসমূহ তলত কমেণ্ট এটা কৰি জনাই দিব। তেনেহ'লে নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ।